হাই ফ্ৰেণ্ডছ, আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ এই মৰমৰ জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ। যে বন্ধু বান্ধৱীসকল, আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম অসম টেটত আহিবলগীয়া 2019ত পৰিৱেশ বিজ্ঞান বা পৰিৱেশ অধ্যয়নৰ কিছুমান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি কিবা নুবুজে মোক কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই থাকে তেনেহ'লে ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ পোনপটীয়াকৈ পাবলৈ। বন্ধু বান্ধৱীসকল, আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে তলত দিয়া কোনবিধ সম্পদ নবীকৰণযোগ্য। ক নম্বৰত আছে অক্সাইড, ইউৰেনিয়াম, বায়ুত থকা অক্সিজেন গেছ আৰু কয়লা। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, বায়ুত থকা অক্সিজেন। বন্ধুসকল, মই শুদ্ধ এনচাৰবিলাক কৈ দিম। 2 নম্বৰত আছে পেট্ৰল আৰু ডিজেল হৈছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, নবীকৰণ অযোগ্য শক্তিৰ উৎস। নেক্সট, পেট্ৰলিয়ামৰ শোধনত জড়িত থকা এটা প্ৰক্ৰিয়া হৈছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, পাতন। নেক্সট, তলত দিয়া কোনবিধ ইন্ধন জীৱাশ্ম ইন্ধন নহয়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে খৰি। নেক্সট, বায়ুমণ্ডলৰ শতকৰা কিমান ভাগত মহাসাগৰ আছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে খ নম্বৰ, 97%। নেক্সট কুৱেশ্যন, ভাৰতৰ কোনখন তেল ক্ষেত্ৰত খাৰুৱা তেলৰ সৰ্ববৃহৎ ভাণ্ডাৰ আছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে খ নম্বৰ, বোম্বে হাই। নেক্সট, তলত দিয়া কোনবিধ সঁজুলিৰে ভূমিকম্পৰ প্ৰৱণতা জোকা হয়। মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, ৰিখটাৰ স্কেল। নেক্সট কুৱেশ্যন, সেউজ গৃহ গেছবোৰ হৈছে, এইটো আহি থাকে প্ৰায়ে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, CO2, CH4, CFCO3 এণ্ড C2O, বাইপ'ৰ। নেক্সট কুৱেশ্যন, জৈৱ ৰাসায়নিক অক্সিজেন চাহিদাই কি পৰিমাণ বা পৰিমাপ কৰে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, জৈৱিক আৱৰ্জনা বিয়োজনৰ বাবে অনুজীৱক লগা দ্ৰুতবিধ অক্সিজেন। নেক্সট কুৱেশ্যন, ভাৰতৰ গ্ৰাম্যঞ্চলত বাই ডিজেলৰ উৎস হিচাপে কি ব্যৱহাৰ কৰা হয়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, পনগামিয়া। ইয়াৰ নেক্সট কুৱেশ্যন, আটাইতকৈ বেছি পৰিমাণৰ নিৰ্মল পানী ক'ত পোৱা যায়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, মেৰুৰ বৰফ আৰু হিমবাহ। নেক্সট কুৱেশ্যন, হিউমাছ কি। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, মাটিত থকা মুগা বৰণৰ এই অংশই মাটি সাৰুৱা কৰে। নেক্সট, প্ৰাকৃতিক গেছৰ প্ৰধান উৎপাদন কি। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, মিথেন। নেক্সট, অজন এবিধ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, গেছ। নেক্সট কুৱেশ্যন, জৈৱ গেছ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, এবিধ প্ৰদূষণমুক্ত ইন্ধন। নেক্সট, অজন স্তৰৰ দ্বাৰা হ্ৰাস পায়। ইয়াৰ খালী ঠাই হ'ব, ইয়াৰ এনচাৰটো হ'ব গ নম্বৰ, ক্লৰ'ফ্লৰ'কাৰ্বন। নেক্সট কুৱেশ্যন, পেট্ৰ'পলিটান নগৰত বায়ু প্ৰদূষণৰ বৃহৎ উৎসটো হৈছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, যান বাহন। নেক্সট কুৱেশ্যন, অবায়ৱিক বেক্টেৰিয়াই কি কৰে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, অক্সিজেনৰ অনুপস্থিত জৈৱ পদাৰ্থ বিয়োজন ঘটায়। পৃথিৱীৰ কোনখন দেশত ভূমিকম্প হোৱাৰ সম্ভাৱনা অধিক। ইয়াৰ এনচাৰটো হৈছে জাপান, গ নম্বৰ। নেক্সট, ঘৰৰ ভিতৰত ব্যৱহাৰ কৰিব পৰা সৌৰ কুকাৰ তলত দিয়া কোনখন ঠাইত উদ্ভাৱন হৈছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে হায়দৰাবাদ। নেক্সট, তলত দিয়া কোনবিধ পৰিৱেশত প্ৰতি বছৰে আটাইতকৈ কম পৰিমাণৰ জৈৱ পদাৰ্থ উৎপাদন হয়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, গভীৰ সমুদ্ৰ। নেক্সট কুৱেশ্যন, তলত দিয়া কোনবিধ লৱণৰ বাবে সাগৰৰ পানী অধিক লুণীয়া হয়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, ছডিয়াম ক্লোৰাইড।
নেক্সট, তলদিয়া কোনবিধ পদার্থ জীৱন নমনীয় নহয়? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, প্লাষ্টিক। নেক্সট, প্লাষ্টিকবোৰ, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, অপচয়ৰ পৰা শক্তি উদ্যোগবোৰৰ কাৰণে শক্তিৰ উত্তম উৎস। তলৰ দিয়া কোনবোৰ প্ৰক্ৰিয়াৰ দ্বাৰা নিউক্লিয় শক্তি উৎপাদন হয়? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, তাপ অপঘটন। পানীৰে গঠিত পৃথিৱীৰ অঞ্চলটোক কি বুলি জনা যায়? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে খ নম্বৰ, জলমণ্ডল। নেক্সট, জলবাহিত ৰোগবোৰ হৈছে? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, জণ্টিছ আৰু টাইফয়েড। নেক্সট কুৱেশ্যন, তলদিয়া কোনবিধ গেছৰ গুটিৰ পৰা জৈৱ ডিজেল প্ৰস্তুত কৰিব পাৰি? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, বুট এৰা। নেক্সট, পানীৰ উপস্থিতিত আবায়িক বেক্টেৰিয়াৰ সহায়ত পচন ঘটাই উৎপাদন কৰা গোবৰ হৈছে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, এবিধ প্ৰদূষণমুক্ত জৈৱ গেছ। নেক্সট কুৱেশ্যন, জৈৱ গেছ হৈছে এবিধ প্ৰদূষণমুক্ত ইন্ধন, ইয়াৰ প্ৰধান উৎপাদন হৈছে? ইয়াৰ এনচাৰটো হ'ব গ নম্বৰ, মিথেন, কাৰ্বন ডাইঅক্সাইড, হাইড্ৰজেন আৰু হাইড্ৰজেন ছালফাইড। নেক্সট কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ বেছি পৰিমাণে থকা জীৱাশ্ম ইন্ধন হৈছে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব কয়লা। নেক্সট, সূৰ্যৰ অতি বেগুনীয়া ৰশ্মিৰ কাৰণে কি বেমাৰ হ'ব পাৰে? ইয়াৰ এনচাৰটো ক, চৰ্ম কৰ্কট ৰোগ। নেক্সট, কুইক চিলভাৰ কি? ইয়াৰ এনচাৰটো হ'ব ক, পাৰা। নেক্সট, খেতিত অপিতনাশক ব্যৱহাৰ কৰাৰ ফলত তলদিয়া কোনটো নঘটে? ইয়াৰ এনচাৰটো হ'ব গ নম্বৰ, মাছৰ মাংস বৃদ্ধি। নেক্সট, খাৰুৱা তেলৰ তাপ অপঘটন কিয় কৰা হয়? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে গ নম্বৰ, অধিক পৰিমাণে পেট্ৰল পাবলৈ। নেক্সট কুৱেশ্যন, বৃক্ষৰোপণ কোৱা হয়? ইয়াৰ এনচাৰটো হ'ব ঘ নম্বৰ, বননীকৰণ। নেক্সট, নিবনীকৰণে সাধাৰণতে কি হ্ৰাস কৰে? এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, বৃষ্টিপাত হ্ৰাস কৰে। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল লাগিছে, এটা লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোক কমেণ্ট কৰি জনাব। আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰি দিব।